নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আপোনালোকে চাইছে বি কে এণ্টাৰটেইনমেণ্ট। ছোৱালী এৰি গৈছে, ড্ৰিম কৰি একো লাভ নাই। অ'কে, গতিকে ড্ৰিম কৰিব নালাগে। ড্ৰিম ছোৱালী ব্ৰেকআপ দি দিলে বুলি যে আপুনি সদায় ড্ৰিম কৰি থাকিব, ড্ৰিম কৰি কৰিব, এইটো ভাল নহয়। একচুৱেলি মই ৰিকুৱেষ্ট কৰিছোঁ, যদি আপোনাক কোনোবাই এৰি গৈছে, তাৰ কথা ভাবি আপুনি ড্ৰিম কৰি একো লাভ নাই। যিজন গ'লে আৰু যিজন যাব দিয়া, যোৱা মানুহ আৰু কোনো ৰাখিব নোৱাৰে। So please